PM কিষানৰ বাবে আপোনালোকে আবেদন কৰিছিলে নেকি যদি কৰিছিলে আৰু লগতে আপোনালোকৰ এপ্লিকেশনখন ডিস্ট্ৰিক্টৰ ফালৰ পৰা ৰিজেক্ট কৰিছে আৰু ইয়াৰ ৰিজনটো দিছে বেনিফিচিয়াৰী ল্যান্ড শোয়িং আন্ডাৰ ৰিজাৰ্ভ ফৰেষ্ট এৰিয়া মানে চমুকৈ RFA সো এই প্ৰবলেমটো আপোনালোকে কেনেদৰে ঠিক কৰিব পাৰিব আজি এই ভিডিওটোত মই আপোনালোকক সবিশেষ তথ্য জনাই দিম সো ভিডিওটো শেষলৈকে চাই থাকিব আৰু এনেকুৱা নতুন ইনফৰমেশনবোৰ বিষয়ে আপোনালোকে আমাৰ চেনেলৰ জৰিয়তে আগতীয়াকৈ লাভ কৰিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব PM কিষানৰ বেনিফিচিয়াৰী সকলৰ ষ্টেটাছত যদি ৰিজাৰ্ভ ফৰেষ্ট এৰিয়া বুলি শো কৰি আছে তেতিয়ালে আপোনালোকে ওচৰৰ CSC চেণ্টাৰলৈ যাব CSC চেণ্টাৰত যোৱাৰ লগে লগে আপোনালোকৰ যি প্ৰবলেমটো 1 মিনিটৰ ভিতৰতে সলভ হৈ যাব সো কেনেদৰে সলভ কৰিব মই আজি এই ভিডিওটোত দেখাই দিম সো ভিডিওটো শেষলৈকে চাই থাকিব বিশেষকৈ এই ভিডিওটো মই CSC ভ্যালি সকলৰ বাবে লৈ আহিছো সো CSC ভ্যালি সকলে এই ভিডিওটো ভালদৰে মন দিব সো প্ৰথমতে আপোনালোকে PM কিষানৰ অফিচিয়েল ৱেবছাইটটো খুলি ল'ব সো অফিচিয়েল ৱেবছাইটটো খুলিবলৈ ইয়াতে আপোনালোকে দেখা পাব এক্সটাৰ্নাল লিংক সো এক্সটাৰ্নাল লিংকত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে দেখা পাব CSC লগইন বুলি সো এই CSC লগইনত আপোনালোকে ক্লিক কৰিব CSC লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এই পেজটো খোল খাব এই পেজটোত আপোনালোকৰ নিজৰ CSC ID পাছৱৰ্ড দিব CSC ID আৰু পাছৱৰ্ড দিয়াৰ পিছত তলত যেটো ক্যাপচা কোড দেখা পাই আছে ক্যাপচা কোডটো ফিল কৰি পেলাই ওচৰৰ যেটো সাইন ইন বুটম সো এই সাইন ইন বুটমটোত ক্লিক কৰিব ইয়াৰ পিছত অকমান সময় ওয়েট কৰিব ওয়েট কৰাৰ পিছতে আপোনালোকৰ সন্মুখত PM কিষানৰ অফিচিয়েল ৱেবছাইটটো আহি যাব সো ঠিক এনেকুৱা ধৰণৰ এটা অফিচিয়েল ৱেবছাইট আহিব CSC পৰ্টেলত ইয়াত আপোনালোকে দেখা পাব CSC ড্যাশবোৰ্ড ওয়েলকাম CSC ইউজাৰ সো প্ৰথম যেটো ট্যাব দেখা পাইছে ফাৰ্মাৰ ৰেজিষ্ট্ৰেচন সো এই ফাৰ্মাৰ ৰেজিষ্ট্ৰেচনত যদি আপোনালোকে ক্লিক কৰে তেতিয়াহলে আপোনালোকে নতুনকৈ PM কিষানৰ বাবে আবেদন কৰিবলৈ পাৰিব সো ইয়াত আপোনালোকে আধাৰ নম্বৰ ষ্টেটটো সিলেক্ট কৰিব আৰু ইয়াৰ পিছত যদি আপোনালোকে RFA যি প্ৰবলেম দেখাই আছে এই প্ৰবলেমটো ঠিক কৰিবলৈ আপোনালোকে এডিট ফাৰ্মাৰ ডিটেইলছত ক্লিক কৰিব এডিট ফাৰ্মাৰ ডিটেইলছত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকে দেখা পাই আছে এন্টাৰ আধাৰ নম্বৰ সো এন্টাৰ আধাৰ নম্বৰত আপোনালোকে কাস্টমাৰজনৰ আধাৰ নম্বৰটো দিব আৰু ইয়াত যেটো ক্যাপচা কোড দেখা পাইছে ক্যাপচা কোডটো ফিল কৰি পেলাই তলত যেটো সাৰ্চ বুটম দেখা পাই আছে এই সাৰ্চ বুটমত আপোনালোকে ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকৰ সন্মুখত পেমেন্টৰ গেটৱেটো আহিব সো পেমেন্ট কৰিব লাগিব আপোনালোকে 5 টকা 3 পইচা সো আপোনালোকে কাস্টমাৰৰ পৰা 15 টকা 50 টকা 100 টকা যিমান পাৰে লব পাৰে সো আপোনালোকৰ যি ওয়ালেট হয় ওয়ালেটৰ পৰা আপোনালোকৰ মাত্ৰ 5 টকা 3 পইচা কাটিব সো ইয়াৰ পিছত আপোনালোকে নিজৰ CSC পাছৱৰ্ডটো ইয়াত এন্টাৰ কৰিব এন্টাৰ কৰাৰ পিছত তলত যেটো ভ্যালিড বুটম সো ভ্যালিড বুটমত আপোনালোকে ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকৰ যি পিন 6 ডিজিট পিন এই 6 ডিজিট পিন নম্বৰটো ইয়াত এন্টাৰ কৰিব এন্টাৰ কৰাৰ পিছত তলত পে বুটমত ক্লিক কৰিব ইয়াত আপোনালোকে দেখা পাইছে পেমেন্টটো সাকসেসফুল হৈ গল সো পেমেন্টটো সাকসেসফুল হোৱাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকে দেখা পাব ফাৰ্মাৰ ডিটেইলছ সমূহ সো ইয়াত এটা এডিট বুটম দেখা পাব সো এডিট বুটমটোত আপোনালোকে ক্লিক কৰিব মই সিকিউৰিটিৰ জনৰ বাবে এই ডিটেইলছ সমূহ হাইড কৰি ৰাখিছো এডিট বুটমত ক্লিক কৰাৰ লগে লগে আপোনালোকে কাস্টমাৰ আধাৰ নম্বৰটো ইয়াত শো কৰা দেখিব ইয়াৰ পিছত এটা ক্যাপচা কোড দেখা পাব সো ক্যাপচা কোডটো ইয়াত আপোনালোকে ফিল কৰিব ক্যাপচা কোডটো ফিল কৰাৰ পিছত তলত দেখা পাব সাৰ্চ বুটম সো সাৰ্চ বুটমত আপোনালোকে ক্লিক কৰিব সাৰ্চ বুটমত ক্লিক কৰাৰ লগে লগে আপোনালোকে তেখেতৰ মোবাইল নম্বৰটো দেখা পাব সো মোবাইল নম্বৰটো আহা পিছত গেট মোবাইল OTPত ক্লিক কৰিব গেট মোবাইল OTPত ক্লিক কৰাৰ লগে লগে কাস্টমাৰ মোবাইলত এটা OTP পঠাব আৰু সেই OTPটো ইয়াত আপোনালোকে সাবমিট কৰিব OTPটো সাবমিট কৰাৰ পিছত আপোনালোকে ফিংগাৰ দিব লাগিব কাস্টমাৰজনৰ সো আপোনালোকৰ যেটো ডিভাইস আপোনালোকে কানেক্ট কৰিছে সেই ডিভাইসটো আপোনালোকে সিলেক্ট কৰিব সো মই মনিটৰ ডিভাইস সিলেক্ট কৰিছো সো ইয়াত আপোনালোকে দেখা পাব ক্যাপচা ফৰ EKYC মনিটৰত মই ক্লিক কৰিম ইয়াৰ পিছত আপোনালোকৰ ফিংগাৰ লাইট জ্বলিব আৰু ফিংগাৰত আপোনালোকে স্ক্যান কৰিব লাগিব কাস্টমাৰৰ ফিংগাৰ ইয়াৰ পিছত আপোনালোকে দেখা পাইছে ডিসকভাৰি সাকসেসফুল সো ইয়াত ওকে কৰিব ওকে কৰাৰ পিছত আপোনালোকৰ যি KYC হয় KYC টো কমপ্লিট হৈ যাব কাস্টমাৰজনৰ ইয়াৰ পিছত তলত সাবমিট বুটম দেখা পাব সো সাবমিট বুটমত আপোনালোকে ক্লিক কৰিব সাবমিট বুটমত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকে ষ্টেট ডিস্ট্ৰিক্ট সাব ডিস্ট্ৰিক্ট ব্লক সকলোবোৰ ডিটেইলছ এবাৰ চেক কৰি ল'ব চেক কৰি লোৱাৰ পিছত ইয়াত আপোনালোকে যিসমূহ ভুল হৈ আছিল সো এই ডিটেইলছ সমূহ আপোনালোকে শুদ্ধ কৰি দিব শুদ্ধ কৰি দিয়াৰ পিছত তললৈ আপোনালোকে যদি মন কৰে ইয়াত দেখা পাব ল্যান্ড ডিটেইলছ সো ল্যান্ড ডিটেইলছত আপোনালোকে দেখা পাইছে দুটা পাটা নম্বৰ দিয়া আছে সো এই ডিটেইলছ সমূহ মই সিকিউৰিটিৰ জনৰ বাবে হাইড কৰি ৰাখিছো সো ইয়াৰ পিছত আপোনালোকে দেখা পাব পাটা নম্বৰ RFA সো এটাত দিয়া আছে ফলছ আৰু এটাত দিয়া আছে ট্ৰু
যেটো ট্ৰু দি আছে সেই ট্ৰু দিয়াটোত আপোনালোকে এডিট যেটো বুটম দেখা পাই আছে এই এডিট বুটমত আপোনালোকে ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকে দেখা পাব আপোনালোকৰ যি পটা নম্বৰ ডাক নম্বৰ এৰিয়া কিমান হেক্টৰ আছে সকলোবোৰ ডিটেইলছ দেখা পাব আৰু ইয়াত দেখা পাব পাটা নম্বৰ ইয়েস হৈ আছে আৰু ইয়াত আপোনালোকে নো কৈ পেলে আপডেটত ক্লিক কৰিব আপডেটত ক্লিক কৰাৰ লগে লগে ইয়াত মন কৰিলে আপোনালোকে দেখা পাব আগত আছিল ট্ৰু বুলি আৰু এতিয়া বৰ্তমান হৈ গৈছে ফলছ সো ফলছত আহি যাব ইয়াৰ পিছত আপোনালোকৰ যি ল্যান্ড ডকুমেন্ট মানে মাটিৰ খাজানা ৰচিদ বা আপোনালোকৰ যি জমাবন্দী কপি সো জমাবন্দী কপি বা মাটিৰ খাজানা কপি যিকোনো এটা ভিতৰত এটা আপোনালোকে আপলোড কৰিব লাগিব মাত্ৰ 200 KB ভিতৰত যদি 200 KB ভিতৰত হয় আপলোড নহব সো আপোনালোকে 200 KB ভিতৰত যি মাটি ডকুমেন্ট হয় ডকুমেন্টসমূহ আপোনালোকে আপলোড কৰিব লাগিব সো আপলোড কৰিবলৈ আপোনালোকে সোৰ্স ফাইলত ক্লিক কৰিব সোৰ্স ফাইলত ক্লিক কৰাৰ পিছত আপোনালোকৰ ফাইলৰ যিটো ফাইলত আপোনালোকৰ ডকুমেন্টখন আছে সো সেই ডকুমেন্টখন আপোনালোকে আপলোড কৰিব লাগিব আপলোড কৰাৰ পিছত সেভত ক্লিক কৰিব সেভত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাব ৰেকৰ্ড হেজ বিন আপডেট সাকসেসফুলি সো আপোনালোকৰ যি আপডেট আছিল আপডেটটো কমপ্লিট হৈ গল সো এতিয়া যদি আপোনালোকে চেক কৰে তেতিয়াহলে আপোনালোকৰ যি স্ট্যাটাসটো পেন্ডিং বুলি দেখাব সো আজি ভিডিওটো ইমানে আছিল যদি ভিডিওটো ভাল লাগে লাইক শেয়াৰ কৰিবলৈ নেপাহৰিব